হেল্ল বন্ধুসকল, আপোনালোকে চাই আছে আমাৰ ইউটিউব চেনেল এডুকেটৰ প্লাছ। আজি আমি আপোনালোক লৈ আগবঢ়াইছোঁ কাৰেণ্ট এফেয়াৰ্ছৰ কেইটিমান সম্পূৰ্ণ নতুনকৈ যুগুতোৱা প্ৰশ্ন আৰু তাৰ উত্তৰসমূহ। এতিয়ালৈকে যদি আমাৰ চেনেলখন ছাবস্ক্ৰাইব কৰা নাই, অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো দবাই দি আমাৰ লগতে থাকিব। আজিৰ আমাৰ প্ৰথম প্ৰশ্নটো হ'ল, ৱৰ্ল্ড ফুড ছেফটি ডে কেতিয়া পালন কৰা হয়, অৰ্থাৎ ফুড সংকট যিটো আছে সেইটো উন্মোচন কৰাৰ কাৰণে এইটো ব্যৱস্থা লোৱা হৈছে, এই উৎসৱটো পালন কৰা হয়। এইটো হ'ল 7th June মাহৰ 7 তাৰিখে এইটো পালন কৰা হয়। পাৰিলে ভিডিঅ'খন শ্বেয়াৰ কৰি দিব, কাৰণ সিহঁতেও যাতে কম্পিটিটিভ এক্সামত আমাৰ ভিডিঅ'ৰ দ্বাৰা উপকৃত হ'ব পাৰে আৰু ছাবস্ক্ৰাইব কৰি লয় আৰু আমাৰ লগতে থাকে। আমি এইবাৰ আপোনালোকলৈ আগবঢ়াইছোঁ ৱৰ্ল্ড অচেন ডে কেতিয়া পালন কৰা হয়, অৰ্থাৎ অচেন মানে মহাসাগৰ, পৃথিৱীৰ মহাসাগৰ দিৱস কেতিয়া পালন কৰা হয়। এইটো প্ৰশ্নৰ উত্তৰত আমি পাই যাম 8th June, মানে জুন মাহৰ 8 তাৰিখে এইটো দিৱস পালন কৰা হয়। আমি 3 নম্বৰত আপোনালোকলৈ আগবঢ়াইছোঁ ৱৰ্ল্ড ডে এগেইনষ্ট চাইল্ড লেবাৰ কেতিয়া পালন কৰা হয়, অৰ্থাৎ শিশু শ্ৰমিক বন্ধ কৰাৰ কাৰণে যিটো দিৱস পালন কৰা হয় সেই দিৱসটো কোনটো দিনত পালন কৰা হয়। ইয়াৰ উত্তৰত আমি পাই যাম 12th June, অৰ্থাৎ জুন মাহৰ 12 তাৰিখত এইটো দিৱস পালন কৰা হয়। আমি আপোনালোকলৈ 4 নম্বৰত আগবঢ়াইছোঁ জাতীয় ডেংগু দিৱস কেতিয়া পালন কৰা হয়, অৰ্থাৎ ডেংগু হ'ল এটি জ্বৰৰ নাম, যিটো জ্বৰত এতিয়ালৈকে আমাৰ দেশত বহুতো মানুহৰ প্ৰাণ গৈছে, সেইকাৰণে এইটো এটা জাতীয় সমস্যা হিচাপে ধৰি লৈ এই দিনটো পালন কৰা হয় 16th May, মে মাহৰ 16 তাৰিখত এইটো ডেংগু দিৱস হিচাপে পালন কৰা হৈ আহিছে। 5 নম্বৰত আমি এটি প্ৰশ্ন আপোনালোকলৈ আগবঢ়াইছোঁ, ইউনেস্কোৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত। প্ৰথমে আমি জানি ল'ব লাগিব ইউনেস্কোৰ সম্পূৰ্ণ ৰূপটো কি। ইউনেস্কোৰ সম্পূৰ্ণ ৰূপটো হ'ল ইউনাইটেড নেশ্যনছ এডুকেশ্যনেল চাইণ্টিফিক এণ্ড কালচাৰেল অৰ্গেনাইজেশ্যন, যিটোৰ মুখ্য কাৰ্যালয়টো পেৰিছত। 6 নম্বৰত আমি আপোনালোকলৈ আগবঢ়াইছোঁ WTOৰ মুখ্য কাৰ্যালয় ক'ত। এই ক্ষেত্ৰত WTOয়ে সম্পূৰ্ণ ৰূপটো বুজাইছে ৱৰ্ল্ড ট্ৰেড অৰ্গেনাইজেশ্যন, যিটোৰ মুখ্য কাৰ্যালয়টো অৱস্থিত আছে জেনেভা চহৰত ছুইজাৰলেণ্ডত, যিটো স্থাপিত হৈছিল 1995ত। 7 নম্বৰত অটল সেতু কোন ৰাজ্যত উদ্বোধন কৰা হৈছে। এখন দলং যাৰ নাম হ'ল অটল, এইটো কোনখন ৰাজ্যত উদ্বোধন কৰা হৈছে, ইয়াৰ উত্তৰত আমি পাই যাম গোৱা। আৰু যদি প্ৰশ্ন আহে যে কোনখন নদীৰ ওপৰত এইটো উদ্বোধন কৰি বনাবলৈ লোৱা হৈছে, তেনেহ'লে হ'ব মাণ্ডৱী নদী। 8 নম্বৰত আমি এটি প্ৰশ্ন আগবঢ়াইছোঁ, বিশ্ববেংকৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত। ইয়াৰ উত্তৰত আমি পাই যাম ৱাশ্বিংটন DC। এয়া DC-টোৰ দ্বাৰা বুজোৱা হৈছে যে ডিষ্ট্ৰিক্ট অৱ কলম্বিয়া। 9 নম্বৰত এটি কুৱেশ্যন আগবঢ়াইছোঁ, যিটো হ'ল নেশ্যনেল ইউনিটি ডে কাৰ জন্মদিনত পালন কৰা হয়। ইয়াৰ উত্তৰত হ'ব চৰ্দাৰ বল্লভভাই পেটেল, যিটোৰ ডেট আছিল 31st October। আৰু এটা কথা মনত ৰাখিব, এই চৰ্দাৰ বল্লভভাই পেটেলক আইৰণ মেন বুলি জনা যায়। আৰু তেওঁৰ জন্মদিন 31st October আৰু এটা ঘটনা ঘটি গ'ল, এইবাৰ জম্মু কাশ্মীৰ আৰু লাডাখ এই দুখন ৰাজ্য ভাগ হৈ গ'ল। 10 নম্বৰত পৃথিৱীৰ আটাইতকৈ উচ্চ মূৰ্তি কোন দেশত নিৰ্মাণ কৰা হৈছে, এইটোৰ শুদ্ধ উত্তৰ হ'ব আমাৰ দেশ ভাৰতবৰ্ষ, যিটো চৰ্দাৰ বল্লভভাই পেটেলৰ মূৰ্তিটোৱে বনাইছে গুজৰাটত। এবাৰ 11 নম্বৰত এটি কুৱেশ্যন দিয়া হৈছে, এ শ্বৰ্ট ষ্টৰি অৱ ইণ্ডিয়ান ৰেলৱে নামৰ গ্ৰন্থটোৰ ৰচক কোন আছিল। ইয়াৰ উত্তৰত আমি পাই যাম ৰাজেন্দ্ৰ বি আকলেকাৰ। 12 নম্বৰত আপোনালোকলৈ এটি কুৱেশ্যন আগবঢ়াইছোঁ, যিটো হ'ল অবামা দি কল অফ হিষ্টৰী গ্ৰন্থখনৰ ৰচকজনৰ নাম কি। ইয়াৰ ৰচকজনৰ নাম হ'ল পিটাৰ বাকেৰ। বন্ধুসকল, সুস্থ থাকক এই কামনা লৈ আকৌ এটি নতুন ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ ইমানতে বিদায় লৈছোঁ। ধন্যবাদ।